চক, আজি ডক্টৰ ভৱদাস ফাউণ্ডেশ্যন, আমি গুৱাহাটীৰ পৰা আহিছোঁ ডক্টৰ ভৱদাস ফাউণ্ডেশ্যনৰ উদ্যোগত আৰু হেলথ চিটি হস্পিটেলৰ সহযোগত আৰু বড়োলেণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যনৰ মানে যিটো ফাউণ্ডেশ্যন আছে তেওঁলোকৰ সহযোগত আমি আজি মেগা হেল্থ কেম্প আৰম্ভ কৰিছোঁ। অলৰেডি আমাৰ আপোনালোকৰ মানে কেম্পৰ উদ্যোক্তাসকলে জনোৱা মতে আমাৰ 350-400 ৰোগী অলৰেডি ৰেজিষ্ট্ৰেশ্যন কৰিছে। গতিকে মই ভাবিছোঁ যে আজি 400তকৈও অধিক ৰোগীয়ে ইয়াত ট্ৰিটমেণ্ট কৰিব পাৰিব, মানে যিখিনি চিকিৎসা লাগে তেওঁলোকে কৰিব পাৰিব। আমাৰ হস্পিটেলৰ ফালৰ পৰা 15-20 আমাৰ ছিনিয়ৰ কনচালটেণ্ট আহিছে। অলমষ্ট আমাৰ মেডিচিন, চাৰ্জাৰী, পেডিয়াট্ৰিক, ENT, গাইনী, কাৰ্ডিঅ'লজি আমি সকলো ডিপাৰ্টমেণ্টেই আহিছোঁ। আমি আশা কৰিছোঁ যে সকলো ৰোগীয়ে তেওঁলোকে ইয়াৰ পৰা মানে যিখিনি সুবিধা লাভ কৰিব লাগে সেইখিনি পাবলৈ সক্ষম হ'ব। আৰু লগতে আমি ভাবিছোঁ যে আমি আগন্তুক দিনতো এনেকুৱা কিছুমান মেগা হেল্প কৰিব পাৰিম বুলি আমি আশাবাদী। যিসমূহ ইয়াত মানে ব্যৱস্থা লৈছে সকলো ফ্ৰী অফ কষ্ট? হয়, সকলো ফ্ৰী অফ কষ্ট। আমি সম্পূৰ্ণ বিনামূলীয়া চিকিৎসা হয় এইখিনি যিখিনি হয়, আমি চিকিৎসাৰ লগতে আমি একচুৱেলি মেডিচিনো আজি প্ৰভাইড কৰিম। যিমানখিনি ৰোগী আহিব তেওঁলোকক যিখিনি মেডিচিনৰ দৰকাৰ আমি সেই মেডিচিনখিনি আমি প্ৰভাইড কৰিম আজি ৰোগীসকলক। যদি কাৰোবাৰ বেছিকৈ অসুস্থ ইয়াত পায় তেওঁলোকৰ পিছৰ পৰ্যায়ত চাওক, আমি সেইখিনি আমি তেওঁলোকৰ লগত সহযোগ কৰিম। আমাৰ জ্যেষ্ঠ চিকিৎসকসকল আহিছে, আমি পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে আমাৰ গুৱাহাটী হেলথ চিটি হস্পিটেল আছে, আমি তেওঁলোকে তাতো আহি পেলাই আমাৰ যিখিনি দৰকাৰ হয় সেইখিনি ট্ৰিটমেণ্ট ল'ব পাৰিব বুলি আমি আশা কৰিছোঁ। তাতেতো বিনা পইচাত নহয়, যিমানখিনি পাৰোঁ আমি কৰিম, কিন্তু সকলোখিনিতো বিনামূলীয়া কৰাত অলপ অসুবিধা হয়, কিন্তু তথাপিও আমি যিমানখিনি সহায় বা যিখিনি আমি ডিছকাউণ্ট ৰেট কৰিব লাগে আমি সেইখিনি কৰিব পাৰিম বুলি ৰাইজৰ সহায় হ'ব বুলি আমাৰ কৰিছোঁ। আৰু মই লগতে এইটো আপোনালোকক কৈছোঁ, পৰৱৰ্তী পৰ্যায়তো আমি আকৌ এনেকুৱা কিছুমান হেল্থ কেম্প ৰাইজৰ কাৰণে কৰিম বুলি আমি আশাবাদী। Thank you.